মল্লিকার্জুন খার্গে হোক বা তেওঁর লড়াই হোক অসম সম্পর্কে একো জ্ঞান নাই আর অসমক অপমান করা তো তেজত আছে যেন লাগিছে যে অসমক অপমান করে থাকিব লাগে যেতিয়া ভূপেন হাজরিকাদেবক ভারত রত্ন দিছিল তেতিয়া ভূপেন হাজরিকাক তেওঁর পিতৃ অপমান করেছে মল্লিকার্জুন খার্গে ডাঙরিয়ায় ভূপেন হাজরিকাক অপমান করেছে আজি তেওঁর পুত্রই আমার অসমৰ মানুহৰ দক্ষতাক সন্দেহৰ দৃষ্টিতে চাইছে প্রশ্ন উঠাইছে এটা এই লোকসকল কেতিয়াও অসমৰ হিতৰ কাৰণে চিন্তা কৰা নাই কিন্তু তাতকৈ আচৰিত কথা হ'ল যে অসম কংগ্ৰেছে আজি তেওঁৰ সপক্ষ থিয় দিছে 60 বছৰ অসমত শাসন কৰাৰ পিছত কংগ্ৰেছ দলে দক্ষ মানুহ গৰাব পৰা কোনো ব্যৱস্থাই নললে কোনো উদ্যোগীকৰণ নকৰিলে আজি 27,000 কোটি টকা বয়েৰে য'ত অতি কমেও 30,000 যুবক যুৱতী সংস্থাপনৰ সুবিধা পাব তেনেকুৱা এটা ইণ্ডাষ্ট্ৰি কৰাৰ লগে লগে সকলোৱে ধন্যবাদ জনাব লাগে আৰু সেই ক্ষেত্ৰত যেতিয়া মল্লিকাৰ্জুন খাৰ্গেৰ পুতেকে আমাক সমালোচনা কৰিলে আৰু অসম কংগ্ৰেছে তাত হাত উজান দিলে মল্লিকাৰ্জুন খাৰ্গেৰ পুতেকৰ সপক্ষে থিয় হ'ল কিমান লাজ লগা ঘটনা যে তৈল মৰ্দনৰ এটা সীমা থাকে নিজৰ নেতাক তৈল মৰ্দনৰ সীমা থাকে মইতো অসম কংগ্ৰেছৰ সকলো মানুহক আজিয়ে পদত্যাগ কৰিবৰ কাৰণে আহ্বান জনাম যে তেওঁলোকে পদত্যাগ কৰে তেওঁলোকৰ যদি অকণো সন্মান আছে যদি অসমীয়া বুলি তেওঁলোকৰ অকণো স্বাভিমান আছে তেনেকুৱা এজন সভাপতিৰ নেতৃত্বত কংগ্ৰেছ কৰি থাকিবলৈ এতিয়াই পদত্যাগ কৰক সেইটো অন্ততঃ তেওঁলোকে চেলেঞ্জ হিচাপে লওক যে হয় মল্লিকাৰ্জুন খাৰ্গে আৰু তেওঁৰ পুতেকে এনেকুৱা ধৰণৰ কথা কৈছে অসমৰ ভাৰত ৰত্ন ভূপেন হাজৰিকাক দিওঁতে তেওঁ সমালোচনা কৰা মানুহ পুতেকে এতিয়া ইণ্ডাষ্ট্ৰি হ'লে সমালোচনা কৰিব তাতকৈ লজ্জাজনক ঘটনা কি থাকিব পাৰে এতিয়া অসম কংগ্ৰেছে ইয়াত মানে অসমীয়া মানুহক অদক্ষ বুলি কোৱা দক্ষতা নাই বুলি কোৱাটো কিমান ডাঙৰ লজ্জাজনক কথা আৰু তাত অসম কংগ্ৰেছে নিজৰ টুইটাৰ হেণ্ডেলত এক্স হেণ্ডেলত লিখিছে যে তেওঁ কোনো ভুল কৰা নাই তেওঁ মানে সঁচা কথাই কৈছে তাতকৈ আৰু লাজ লগা কথা আছে নেকি ভূপেন বৰা আৰু তেওঁৰ যিবিলাক সাংগে পাংগে আছে যোন নিজকে অসমীয়া বুলি এতিয়াও ভাবে তেওঁলোকে কমচে কম আজিৰ তাৰিখত দল এৰি গুচি আহিব লাগে আজিৰ তাৰিখত যোনে দল এৰি গুচি আহে তেওঁক আমি অসমীয়া বুলি ভাবিম যে হয় তেওঁৰ অসমৰ তেজত ক'ৰবাত নহয় ক'ৰবাত অসমীয়াৰ তেজ আছে আৰু আজিৰ তাৰিখতো যদি মল্লিকাৰ্জুন খাৰ্গেৰ ভৰি চেলেকি থাকে তেতিয়াহ'লে তেওঁ অসমীয়া হোৱাৰে যোগ্য নহয় অসমীয়া বুলি কোৱাৰ যোগ্যতাই নাই তেওঁলোকৰ।